জটিল আছে। যোৱা কেইবাদিন ধৰি জিনাৰণাৰ পৰা বৰষুণ হৈ আছে, বিশেষকৈ ভূটান পাহাৰৰ পৰা যি পানী নামি আহিছে বা অসমৰ বিভিন্ন জিলাত আমাৰ প্ৰায় 30খন জিলা আজি বানৰ কবলত পৰিছে, জেগা চিৰকা হ'লেও, আৰু আটাইবিলাকতে নদীবিলাক উপচি পৰিছে আৰু নেৰানাৰ পৰা বৰষুণ, এই বৰষুণৰ ফলত কেইবাটাও মাছমাৰী ছিঙি গৈছে, কেইবাটা ঠাইত আমাৰ সাধাৰণ ৰাইজ নিয়মে হৈছে আৰু ধাননি পথাৰ বা বিভিন্ন ধৰণৰ শস্য নষ্ট হৈছে। আৰু যিহেতু যিমানখিনি দুৰ্গত অঞ্চল আছে তাত আমাৰ ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা SDRF আৰু NDRFৰ বাহিনীক আমি মোতায়েন কৰি ৰেস্কিউ অভিযানটো আমি চলাইছোঁ আৰু বিভিন্ন ঠাইত আমাৰ শিবিৰ পতা হৈছে আৰু শিবিৰবিলাকতো আমি পৰ্যাপ্ত পৰিমাণৰ যি সাহায্য ৰিলিফ মেটেৰিয়েল দিয়াৰ ব্যৱস্থা কৰা হৈছে। আজি আমি গোৰেশ্বৰ অঞ্চলৰ যি শুক্লাই আৰু পুথিমাৰী নৈৰ যি বিভিন্ন কৰিছিল, এই পৰিৱেশৰ যি ভাৰনাবল পইণ্টবিলাক আছিল, বিপদ সংকুল যিবিলাক পইণ্ট আছিল সেইবিলাক আমি পৰিদৰ্শন কৰিলোঁ আৰু ইতিমধ্যে SDRFৰ ডিপাৰ্টমেণ্ট লগতে ৱাটাৰ ইছ্যু যি ডিপাৰ্টমেণ্ট আছে, জলসম্পদ বিভাগৰ বিষয়াসকলো আমি অৱগত কৰিছোঁ। এইবিলাক সোনকালে ইয়াৰ DPR বনাই সোনকালে চৰকাৰ পঠালে পইচা পাতি ধৰি সেইখিনি মাথোবিলাক ঠিক কৰি দিব পৰা যায় আৰু সমাগত দিনত এই অঞ্চলৰ ৰাইজ সকাহ পায়।